মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক বহু সত্ৰই আৰু বহু জনপ্ৰিয় নামঘৰে গুৰু বুলি নেমানে। এই কথাখিনি আজিৰ নহয়, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনা বৈকুণ্ঠী হোৱাৰ পিছৰে পৰাই এই পৰিক্ৰমা চলি আহিছে। কিয়নো মহাপুৰুষ মাধৱদেৱ পুৰুষে নামঘোষাত বহু খেদ প্ৰকাশ কৰি এই কথাবিলাক কৈ গৈছে। ঠিক তেনেদৰে মহাপুৰুষ মাধৱদেৱ পুৰুষো বৈকুণ্ঠী হোৱাৰ পিছত পুৰুষোত্তম ঠাকুৰে নঘোষাত শংকৰ মাধৱ কাকো যে নেমানে, বহু সত্ৰৰ সত্ৰাধিকাৰে বা বহু নামঘৰে এই কথাখিনি নঘোষাত পুৰুষোত্তম ঠাকুৰেও দুখ প্ৰকাশ কৰি লিখি থৈ গৈছে। সেই সাধুসৱ আপোনাসৱক ভাগৱত জ্ঞান ভক্তি মঞ্চলৈ সেৱা সহকাৰে আদৰণি জনাইছোঁ। আহকচোন আমি এই কথাবিলাকৰ মাজলৈ সোমাই যাওঁ আৰু বৰ্তমান যি পৰিস্থিতি আপোনাসৱে নিশ্চয় জানে বা বিদিত। কৃষ্ণ শ্ৰীমন্ত শংকৰে প্ৰকাশিলা গোবিন্দৰ গুণ নাম যশে জগতৰ লোক পৰম আনন্দে গাৱে হেন শংকৰ গুৰু বিনে কমন কাৰণে আনজনে লোকৰ মাজত আপুনি গুৰু বোলাৱে ৰাম লোকৰ মাজত আপুনি গুৰু বোলাৱে। হে সাধুসৱ, মহাপুৰুষ মাধৱদেৱ পুৰুষে নামঘোষাত খেদ প্ৰকাশ কৰি এনেদৰে লিখি থৈ গৈছে। বহু সত্ৰ আৰু বহু নামঘৰে যি মহাপুৰুষীয়া ধৰ্মৰ প্ৰসংগ আৰ্হি, শংকৰ গুৰুজনাৰ নাতি পুৰুষোত্তম ঠাকুৰ আৰু চতুৰ্ভুজ ঠাকুৰে যি প্ৰসংগ আৰ্হি বান্ধি থৈ গৈছিল, সেই আৰ্হি বহু সত্ৰ আৰু বহু নামঘৰে নেমানে। কাৰণ বৰগীতৰ আগত কৃষ্ণ শংকৰ গুৰু বুলি আমি ডাকি লৈহে বৰগীত গাব লাগে। কাৰণ কৃষ্ণৰে শংকৰ এই কথাটো গুৰুভতিমাত মহাপুৰুষ মাধৱদেৱে দেখাই থৈ গৈছে। কিন্তু বহু সত্ৰই এই কথাখিনি নেমানে। আনকি গুৰুদেৱ নাম ভকত যি আৰ্হিত আচলতে আমি মহাপুৰুষীয়া ধৰ্মত প্ৰচাৰ হৈ আছে, কিন্তু বহু সত্ৰই বা বহু নামঘৰে এইদৰে কৰ্মত নেৰাখে। ঠিক প্ৰসংগ সামৰণিটো যি চাৰি জয় দিয়া হয়, শেষত জয় শংকৰ গুৰু বুলি সেই জয় বহু সত্ৰই নিদিয়ে বা বহু নামঘৰে নিদিয়ে, বহু জনপ্ৰিয় নামঘৰে নিদিয়ে। সেইকাৰণে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাক বহু সত্ৰই আৰু বহু নামঘৰে শংকৰৰ মুখ্যত মাধৱে শিষ্য জানা তেওঁ যেবে বৈকুণ্ঠ গৈল শংকৰৰ শুদ্ধ মত তাক ধৈৰ্য কৰি লোকে চকী মত প্ৰবৰ্তাই বে লৈ লকী মত প্ৰবৰ্তাই বে লৈ ল। পুৰুষোত্তম ঠাকুৰে খেদ প্ৰকাশ কৰি নঘোষাত এনেদৰে লিখি থৈ গৈছে। সেই সাধুসৱ আপোনাসৱক আৰু জনাওঁ, বহু জনপ্ৰিয় নামঘৰ ভাদ মাহত আপুনি তাত সোমাব নোৱাৰিব, ইমান ৰাইজ সমাৱেশ হয়। কিন্তু সেই নামঘৰবিলাকতো কি নকৰে, শংকৰ গুৰুক গুৰু বুলি জয় জয়কাৰ নকৰে। আনকি তেওঁলোকে কি কৰে, যজ্ঞ পাতে তেওঁলোকৰ নামঘৰ আৱেশত, আৰু যজ্ঞ পাতি পেলাই কি কৰে, শংকৰ গুৰুক বুঢ়া আঙুলি দেখুৱাই দিয়ে। আনকি
বহু সত্ৰত আপোনাৰ কি আছে, আসনত মূৰ্তি আছে, যিটো মহাপুৰুষীয়া ধৰ্মৰ নীতিৰ বিৰুদ্ধ, কিন্তু বহু সত্ৰই কি কৰিছে, তেওঁলোকে আসনত মূৰ্তি ৰাখি পেলাই গুৰুজনাক হেয় প্ৰতিপন্ন কৰিছে, বা শংকৰ গুৰু মাধৱৰ যি আদৰ্শ বা মহাপুৰুষীয়া ধৰ্মৰ যি নীতি, সেই নীতিক তেওঁলোকে উলংঘা কৰিছে। তেওঁলোকে জানো শংকৰ মাধৱক মনা হ'ল। আৰু এটা কথা কওঁ যে বহু সত্ৰত কৰ্মকাণ্ড নিয়ম প্ৰৱৰ্তিত য'ত এক শৰণ নাই, আৰু বহু নামঘৰতো কৰ্মকাণ্ডৰ দ্বাৰাই প্ৰচাৰিত হৈ আছে, কিন্তু সেইবিলাক সত্ৰ বা নামঘৰত কিন্তু মহাপুৰুষ দুইজনাৰ চাৰিখন পুথি, কীৰ্তন, দশম, ঘোষা, ৰত্নাৱলী তেওঁলোকে কিন্তু সদায় চৰ্চা কৰিছে, কীৰ্তন কৰিছে, শ্ৰৱণ কৰিছে, সেই ভক্তসকলেও কৰিছে, বা সেই সত্ৰাধিকাৰসকলেও কৰিছে, বা সেই নামঘৰ পৰিচালনা কমিটিও কৰিছে, কিন্তু তেওঁলোকে শংকৰ মাধৱৰ যি মূল তত্ত্ব, এক দেও এক কেও এক অবিনে নাই কেও, সেই কথাটোত কিন্তু কোনোদিনে তেওঁলোকে গুৰুত্ব দিয়া নাই, আগতো দিয়া নাই, আৰু হয়তো এতিয়াও দিয়া নাই। আপোনালোকে নিশ্চয় বিতৰ্কবিলাক গম পাইছে, আৰু হয়তো আগলৈও তেওঁলোকে নিদিব। সেই সাধুসক, এই নহয় আৰু বহু কথা আছে যিখিনি মহাপুৰুষ মাধৱদেৱ পুৰুষে ঘোষাত খেদ প্ৰকাশ কৰি কৈ থৈ গৈছে। পুৰুষোত্তম ঠাকুৰেও তেতিয়াৰ দিনতেই খেদ প্ৰকাশ কৰি পেলাই নঘোষাত লিখি থৈ গৈছে। আৰু আপোনাসবে নিশ্চয় জানে, এটকা মহন্তৰ দেশত মাজুলীত আজি যি ব্যৱস্থাপনা হৈ আছে, আজি তাত সত্ৰৰ যিমান আছিল, যিমানবিলাক সত্ৰ আছিল, তাত ঠাইত এতিয়া আপোনাৰ খ্ৰীষ্টান যি মিছনেৰী গীৰ্জাঘৰ তাত বেছি হৈছে। ইয়াৰ কাৰণটো কি? আমি সেই খ্ৰীষ্টান ধৰ্মক আমি নিন্দা কৰিলে নহ'ব, পৰৰ ধৰ্মক নিশিংসি বা কদাচিত, কাৰণ আমাৰ ভুল আছে। আমাৰ ভুলৰ কাৰণে আজি মাজুলী নিচিনা এটকা মহন্তৰ দেশত গীৰ্জা ঘৰৰ সংখ্যা বা গীৰ্জাঘৰ প্ৰাৰ্থনা গৃহৰ যি সংখ্যা আমাৰ সত্ৰবিলাকতকৈ বাঢ়ি গ'ল। কিয় বাঢ়ি গ'ল? যে গুৰু দুজনাৰ যি নীতি আদৰ্শ, যি দৰ্শন, সেইখিনি সত্ৰই মনা নাই। আমি শুনিবলৈ পাইছিলোঁ যে সত্ৰত যেতিয়া শৰণ হয়, সত্ৰাধিকাৰে কি কৰে, শৰণ লোৱা সেই শৰণীয়াসকলক বাটচৰাতে তেওঁলোকক শৰণ দিয়ে। তাৰমানে বাটচৰাতে শৰণীয়াসকল বহি থাকিব, আৰু আঁতৰৰ পৰাই সত্ৰাধিকাৰে কি কয়, শৰণ বাক্য কয়, যি কয় সেইকেইটাকে শুনি তেওঁলোক তেনেকেই শৰণ লৈ পেলাই সেই সত্ৰৰ পৰা গুচি যায়। সেইদৰে হ'ব জানো, সেইদৰে শৰণ প্ৰৱৰ্তিত হৈ আছিল, আৰু যাৰ ফলত আজি অসমত শংকৰদেৱ সংঘ, একশৰণ ভাগৱতী সমাজ, কৃষ্ণগুৰু, নাম ধৰ্ম সমাজ আদি অনেক সমাজ জন্ম ল'ব লগা হ'ল এই সত্ৰৰ ভুলৰ কাৰণে। সেইকাৰণে সেই সাধুসক, যেতিয়ালৈকে এজন মহাপুৰুষক আমি শুদ্ধ ৰূপত আমি বিশ্লেষণ নকৰিম, সন্মান নজনাম, শ্ৰদ্ধা নকৰিম, প্ৰেম নকৰিম, ভক্তি নকৰিম, তেতিয়ালৈকে সেইখন ৰাজ্যত কোনোদিনে শান্তি, সম্প্ৰীতি, প্ৰগতি আৰু ভক্তিত যি ভক্তি অন্ত হ'ব লাগে, সেই ভক্তিৰ প্ৰবাহ কেতিয়াও নবব। যিহেতু আমি দেখিবলৈ পাওঁ যিবিলাক দেশত, বিশেষকৈ যিবিলাক দেশত গুৰুসকলক শ্ৰদ্ধা, ভক্তি আৰু সন্মান কৰে, সেই দেশবিলাক দিনে দিনে দোপত দোপে আগবাঢ়ি গৈ আছে। কিন্তু অসমত শংকৰ মাধৱৰ দৰ্শন লৈয়ে কিন্তু বহু সত্ৰ নামঘৰ সৃষ্টি হৈছে, কিন্তু তেওঁলোকৰ তেওঁলোকে চকী চকী মত প্ৰৱৰ্তন কৰিছে শংকৰ মাধৱৰ যি দৰ্শন আদৰ্শ পদাঘাত কৰি। এনেধৰণে পদাঘাত কৰাৰ বাবে গুৰুজনাৰ যি শুদ্ধ ধৰ্ম, শুদ্ধ তথ্য, শুদ্ধ দৰ্শন হেয় প্ৰতিপন্ন কৰাৰ কাৰণে সমাজত যিধৰণে সম্প্ৰীতি হ'ব লাগিছিল, ভক্তি হ'ব লাগিছিল, সেইদৰে হোৱা নাই। আৰু যাৰ কাৰণে আমি যেনেদৰে শান্তিপ্ৰিয়ভাৱে ভক্তি কৰিব পাৰিব লাগিছিল, আমি যেনেদৰে দোপত দোপে আমি ধৰ্মৰ্থ কামমুখ্য আমি পাব লাগিছিল, আমি পোৱা নাই। সাহিত্যৰ উঠি লক্ষ্মীনাথ বেজবৰুৱাদেৱে বৰ দুখেৰে লিখি থৈ গৈছে, গুৰু লাগে মোক শিক্ষিত শিষ্য, জগতক জাননী দিলোঁ,
জগতৰ গুৰু শংকৰ ঘৰতে অন্ধলাই নেদেখিলোঁ। অকল সত্ৰ বা নামঘৰতেই নহয়, অসমৰ বাহিৰৰ পৰা অহা গুৰুসকল যেনে সত্য সাই বাবা, বিশেষকৈ অনুকূল ঠাকুৰক অসমত গুৰু প্ৰতিষ্ঠা কৰিবৰ বাবে অসমীয়া লোকৰে এদলে শংকৰদেৱৰ ৰচিত পদপুথি ভুল ব্যাখ্যা দাঙি ধৰি মহাপুৰুষ শংকৰদেৱৰেই আৰ্হি অনুকূল ঠাকুৰ হৈ জন্ম লভা বুলি ভুৱা প্ৰচাৰ কৰি মহাপুৰুষ মাধৱদেৱে জয় গুৰু শংকৰ সৰ্বগুণাকৰ যাৰ কেৰি নাহিকে উপাম বুলি যি মহিমা মহান বাণী প্ৰকাশ কৰি থৈ গ'ল, সেই বাণীকো খণ্ডন কৰিবলৈ প্ৰয়াস কৰিছে সেই সাধুসৱ। যদি এই মহাপুৰুষ দুজনা শংকৰ মাধৱৰ যি দৰ্শন, যি তত্ত্ব, যি আৰ্হি আমি শুদ্ধ ৰূপত আমাৰ অসম ভূমিতেই যদি প্ৰতিপাদন নকৰোঁ, আমি কি বিদেশত গৈ ধৰ্ম মহাপুৰুষীয়া ধৰ্ম প্ৰচাৰ প্ৰসাৰ হ'ব। আমাৰ এই অসমৰ এনেকুৱা কিছু ঠাই আছে য'ত মহাপুৰুষীয়া ধৰ্মৰ কোনো প্ৰভাৱেই নাই। এতিয়াও আজি এই 600 বছৰে হ'ব হ'ল মহাপুৰুষজনা এই মহাপুৰুষীয়া ধৰ্ম প্ৰচাৰ কৰা, কিন্তু আমাৰ বহুসকলে চেষ্টা কৰে বিদেশত ধৰ্মটো প্ৰচাৰ কৰা, বিদেশতো প্ৰচাৰ হওক, কিন্তু আমাৰ অসমতেই যদি শুদ্ধ ৰূপত মহাপুৰুষীয়া ধৰ্ম প্ৰচাৰ প্ৰসাৰ নহয়, গুৰু দুজনৰ গুণ যশ প্ৰচাৰ প্ৰসাৰ নহয়, তেনেহ'লে মহাপুৰুষীয়া ধৰ্ম ক'ত গতি আৰু প্ৰগতি হ'ব। ডক্টৰ সুধাকণ্ঠ ভূপেন হাজৰিকাদেৱে শংকৰদেৱ বঁটা বিজয়ী একশৰণ ভাগৱতী সমাজৰ প্ৰতিষ্ঠাপক আচাৰ্য ইলাৰাম দাস বাপীশ্বৰক এনেধৰণে ডক্টৰ ভূপেন হাজৰিকাদেৱে কৈছিল যে আপুনি নিজেই এটা সংগঠন, শংকৰদেৱক প্ৰকৃত ৰূপত জীয়াই ৰাখিবলৈ অসমত মই আপোনাৰ বাহিৰে দ্বিতীয়জন লোক দেখা নাই। শংকৰদেৱৰ বিষয়ে জনা পণ্ডিত বহুত আছে, কিন্তু শংকৰদেৱৰ কেনেকুৱা, তেৰা আদৰ্শ কি, আচৰণ কি, সেয়া দেখুৱাবলৈ আপোনাৰ বাহিৰে কোনো নাই। আপুনি বহি নাথাকিব, আপোনাৰ আদৰ্শেৰে 10জন তৈয়াৰ কৰি গ'লেই বহুত হ'ব। ঠিক সেইদৰে শোণিত কোঁৱৰ গজেন বৰুৱাদেৱেও ইলাম দাস বাপীশ্বৰক কেনেকৈ কৈছিল, আপুনি বহি থাকিলে নহ'ব। সেয়ে সাধুসৱ, মহাপুৰুষীয়া ধৰ্মত গতি প্ৰগতি হৈয়ে আছে, বহুজনে চেষ্টা কৰিছে শুদ্ধ ৰূপত প্ৰতিপাদন কৰিবলৈ। আমি আজি এই বিষয়টো ইমানতে সামৰণি মাৰিছোঁ, পুনৰ এটি নতুন বিষয় লৈ আপোনালোকৰ মাজলৈ আহিম। কৃষ্ণ শংকৰ গুৰু।